আঘোনৰ হুনুৱালি পথাৰত হুনগুটি চপাবৰ বাবে বহু আখাৰে ৰৈ থাকে কৃষক কিন্তু এবাৰ হতাশা জজৰিত হৈছে কৃষক ৰাইজ কাৰণ পথাৰত ওলাইছে হৰদৈত্য এই হৰদৈত্যৰ আক্ৰমণত এফালৰ পৰা সাৰখাৰ হৈছে ধাননি পথাৰ কৰপকৰ আক্ৰমণত ৰাইজৰ চৌদিশে মুৰৈ কপালে হাক দিছে একাংশ কৃষকে কৰপকৰ উপদ্ৰৱত সম্প্ৰতি নষ্ট হৈছে বিঘাই বিঘাই ধান খেতি ঠাইভেদে এই কৰপকৰ নাম বেলেগ কোনোবাই মাতে আৰ্মি পোক কোনোবাই লেচেই কটা পোক কিন্তু আক্ৰমণ সকলোতে একে দিনত ধান গছৰ গুৰিত লুকাই থকা কৰপকে নিশা ধানৰ শেষ কাটি উচন কৰে উত্তৰ গুৱাহাটী এগৰাকী কৃষকৰ দুৰ্দশা শুনক খেতি কিছুমান কৰি ফেলে এতিয়া কাটা সময় দেখোন খেতি গোটেই কি পকাই খাই ফেলে গোটেই নষ্ট অনিষ্ট হৈ গৈছে গোৱালপাৰা কৃষকৰ বেদনা এয়া বহু কষ্টৰে কৰা খেতিডৰে এনে অৱস্থা দেখি উচপিছে গহপুৰৰ কটক কিছুকৰ কৃষক ৰাইজে ক'ব আৰু এতিয়া মানে কি হৈছে আমি মানে দেখিয়ে বিচুটি খাই গৈছোঁ কাৰণ এতিয়া একে গোটেই নাই এইফালে আপোনালোকে চাওক এইটো গছে আছে ইমান ধুনীয়া ধান হৈছিলে এতিয়া মানে গছত মানে গুটি নাই খালি নৰাকেইডাল থিয় হৈ আছে নলবাৰীৰ ধাননি পথাৰতো এফালৰ পৰা পকা ধানৰ লেচেৰি কাটি তহিলং কৰিছে সৰুপোকে কৃষকৰ অভিযোগ কৃষি বিভাগে গুৰুত্ব দিয়া নাই সৰুপোকৰ সমস্যাত যদি সৰুপোকে সকলো নাশ কৰে আগত পৰি ৰোৱা গোটেই বছৰ কেনেকৈ পাৰ হ'ব সেই চিন্তা এতিয়া জুৰুলা কৰিছে বজালী কৃষকক ধানবিলাক চব কাটি কাটি মাটিত পেলাই দিছে এতিয়া তাৰ মানে কাটিব নালগাহেনে ধানবিলাক ধাননি পথাৰত বুকে কাটি মাটিত পেলাই দিয়া লেচেৰি কৃষকে মাটিৰ পৰা বুটলি লোৱা দৃশ্য সঁচাকৈ বেদনাদায়ক পোকৰ ভয়ত পথাৰৰ কেঁচা ধান কাটি নিব লগা হৈছে গোসাইগাঁও মহকুমাৰ কৃষকে ইমান কষ্টৰে খেতি কৰিছিলোঁ খেতি কৰ আমাৰ এইবছৰ খেতিটো ভালেই হৈছিল আচানক কিবা এটা পোকে আহি সেই পোকে আমাৰ কেঁচা কেঁচা ধানবিলাক এতিয়া পকা নাই ভালদৰে পকাও নাই পকিব লগা হৈছে কেঁচা ধানবিলাক কাটি শেষ কৰি দিলে আমাৰ কলিয়াবৰতো সুৰপোকৰ উপদ্ৰৱত সম্প্ৰতি নষ্ট হৈছে বিঘাই বিঘাই ধান খেতি ধাননি পথাৰত কি উপায়েৰে ৰোধ কৰিব পাৰি সুৰপোকৰ উপদ্ৰৱ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট